হয় আবিৰৰ উৎসৱ হোলি আৰু হোলিৰ ৰঙত ৰঙীন হৈ পৰিছে এতিয়া ৰাজ্যবাসী আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হোলিক লৈ এতিয়া উৎসৱমুখৰ পৰিৱেশ পাৰভঙা উৎসাহ দেখা হৈছে প্ৰতিজন ভক্ত দৰ্শনাৰ্থী আৰু মই বৰ্তমান উপস্থিত উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত দৌলগোবিন্দ মন্দিৰত আৰু দৌলগোবিন্দ মন্দিৰৰ সেই বিশেষ পৰ্বটো হোলিৰ যি বিশেষ পৰ্বটো ইতিমধ্যে যোৱাকালিৰ দিনতে আৰম্ভ হৈছে আৰু আজি মহাপূজা আৰু মহাপূজা উপলক্ষে আজি দৌলগোবিন্দ মন্দিৰত বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী আহি প্ৰভু আশীষ গ্ৰহণ কৰিছে আৰু যিহেতু আজি মহাপূজা গতিকে দিনৰ 12:30 বজাত প্ৰভুক প্ৰথম ফাকুটীয়া পৰ্ব আৰম্ভ হ'ব আৰু পৰৱৰ্তী সময়ত আন আন ধৰ্মীয় অনুষ্ঠানসমূহ মাংগলিক অনুষ্ঠানসমূহ আৰম্ভ হ'ব। ইতিমধ্যে ভক্ত দৰ্শনাৰ্থী আহি উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰত ভিৰ কৰিছে। পোনে পোনে মই নিজে তিনিও দৰ্শকক দেখুৱাই আছোঁ এয়া উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ দৃশ্য আৰু প্ৰভুৰ আশীষ পাবৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা লোকে লুকায়ন হৈ পৰিব কিছু সময়ৰ পিছতেই আৰু আমি ইয়াত দৌলগোবিন্দ মন্দিৰ পৰিচালনা সমিতিৰ কৰ্মকৰ্তাসকল আছে তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম কেনেধৰণৰ হ'ব উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ ফল্গু উৎসৱৰ কাৰ্যসূচী। এই দৌলগোবিন্দ মন্দিৰত যি ৰঙৰ উৎসৱ সেই ৰঙৰ উৎসৱ আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনা মহাপূজা। মহাপূজা ইতিমধ্যে আৰম্ভ হৈছে, সন্ধিয়া 7:30 বজাত এই মহাপূজাৰ সমাপ্তি ঘটিব। গতিকে এই মাজৰ যি সময়ছোৱাত, এই সময়ছোৱাত 10:00 বজাৰ পৰা অসমৰ প্ৰখ্যাত দুটা নাগাৰা নামৰ দল ইতিমধ্যে আহি পাইছে। তেখেতসকলে 10:00 বজাৰ পৰা 6:00 বজালৈ নাগাৰা নাম প্ৰদৰ্শন কৰিব। তাৰ লগে লগে যিসকল ভক্ত ইয়াত আগমন ঘটিব প্ৰভুক দৰ্শনাৰ্থে, সেই দৰ্শনাৰ্থীসকলক সুপৰিকল্পিতভাৱে যি দৰ্শনৰ ব্যৱস্থা, সেই ব্যৱস্থা আমি হাতত ৰাখিছোঁ। তাৰ লগে লগে ভক্তসকলক যি সামান্যতম যি আপ্যায়নৰ ব্যৱস্থা, সেই ব্যৱস্থাও আমি হাতত ৰাখিছোঁ। মুঠতে এই দৌলগোবিন্দ মন্দিৰত যি দৌল উৎসৱ, এই যিটো ৰঙৰ উৎসৱ, এই ৰঙৰ উৎসৱটো সকলোৱে পালন কৰোৱা হওক, সকলোৱে একেলগে, আৰু সকলো ভক্তক মই ইয়ালৈ আহিবলৈ অনুৰোধ জনাইছোঁ। তেওঁলোকে যাতে এই দৌলগোবিন্দ মন্দিৰৰ যিটো উৎসৱ, সেই উৎসৱটো যাতে তেওঁলোকে উপভোগ কৰিব পাৰে। আৰু সন্ধিয়াৰ ভাগত মহাপূজাৰ অন্তত সন্ধিয়াৰ ভাগত আমাৰ প্ৰতিদিনে আধ্যাত্মিক সাংস্কৃতিক অনুষ্ঠান আছে, ভাওনা আছে, নাট আছে, যাত্ৰা অভিনয় আছে। এই গোটেইবিলাক সাঙুৰি এই দৌল উৎসৱটো যাতে সাফল্যমণ্ডিত কৰি তুলিব পাৰি সকলোৱে লগ লাগি, তাৰে কামনা কৰিছোঁ আৰু সকলোৰে সুমংগল সুস্বাস্থ্য কামনা কৰিছোঁ। ধন্যবাদ। আৰু ইয়াৰ পৰে পৰে মই দেখুৱাই আছোঁ উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰত সুসজ্জিত কৰি তোলা হৈছে সমগ্ৰ মণ্ডপৰ লগতে বাহিৰ ভাগতো, আৰু মই পোনে পোনে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। ইয়াত খুব সুন্দৰ শ্ৰীকৃষ্ণৰ প্ৰতিমূৰ্তি সাজি উলিয়াইছে আৰু ইয়াতে সংস্থাপন কৰা হৈছে আৰু আমি ভিতৰলৈ যাম, ভিতৰৰ পৰিৱেশটো এবাৰ দেখুৱাম, মোৰ সতীৰ্থই দেখুৱাব। ইতিমধ্যে ভক্তৰ আৰু বিভিন্ন প্ৰান্তৰ পৰা ভক্ত আহি এনেদৰে মন্দিৰত ভিৰ কৰিছেহি আৰু প্ৰত্যেকে প্ৰভু দৌলগোবিন্দৰ আশীষ গ্ৰহণ কৰি আগন্তুক বৰ্ষ যাতে মংগলময় হয়, প্ৰভুৰ আশীষেৰে যাতে ৰাজ্যখনৰ সুখ শান্তি বিৰাজ কৰে, এই উদ্দেশ্যে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে আৰু এনেদৰে প্ৰভুৰ আশীষ লৈ নৈবেদ্যভোগ গ্ৰহণ কৰিছে। আৰু উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ এই যি ফল্গু উৎসৱৰ সেই পাঁচদিনীয়া কাৰ্যসূচী, এই পাঁচদিনীয়া কাৰ্যসূচীত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ৰাজ্যৰ বাহিৰৰ পৰা ভক্ত দৰ্শনাৰ্থী ভিৰ কৰেহি আৰু ইতিমধ্যে মন্দিৰৰ চৈতত এনেদৰে শাৰী পতা দেখা হৈছে প্ৰভুৰ আশীষৰ বাবে। আৰু কিছু সময়ৰ পিছতেই আচলতে বিধি বাতৰি পোৱা অৱস্থা হ'ব আৰু প্ৰভু ভগৱন্তৰ আশীষ লৈ আগন্তুক দিনবোৰ মংগলময় কৰাৰ কাৰণে আগন্তুক দিনবোৰ ৰাজ্যবাসীৰো যাতে মংগল কামনা কৰে সেই সকলো উদ্দেশ্য আগত ৰাখিয়ে তেওঁলোকে এনেদৰে শাৰী পাতিছে, ধূপ দীপ নৈবেদ্যৰে প্ৰভুৰ আশীষ ল'ব। আৰু এনেদৰে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ আমি মূল ৰভা মণ্ডপত মূল মণ্ডপত সোমাইছোঁ আৰু আজি অস্থায়ীকৈ প্ৰভুৰ সিংহাসন সংস্থাপন কৰা হৈছে য'ত ভক্তসকলে আশীষ ল'ব। আৰু পোনে পোনে ইয়াত দেখুৱাই আছোঁ খুব সুন্দৰকৈ ফুলেৰে সজোৱা হৈছে, খুব সুন্দৰ এটা পৰিৱেশ আৰু নামনি অসমৰ হোলী বুলি ক'লে বিশেষ তাৎপৰ্য আছে আৰু সেই তাৎপৰ্য বহন কৰিছে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰতো। আৰু আজি প্ৰভু কেনেদৰে মূল মণ্ডপৰ পৰা মূল প্ৰভুৰ সিংহাসনৰ পৰা আনি বিশেষ স্থানত বহোৱা হৈছে আৰু তাত প্ৰভুৰ যি মহাপূজা আৰম্ভ হ'ব, আজি যিহেতু মহাপূজা গতিকে প্ৰভুৰ আশীষ ল'বৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত দৰ্শনাৰ্থীয়ে আজি খুব সুন্দৰকৈ প্ৰভুক দৰ্শন কৰিছে আৰু প্ৰভুৰ পৰা আশীষ ল'বলৈ আহিছে আৰু খুব সুন্দৰ পৰিৱেশ আৰু এনেদৰে প্ৰভুৰ আশীষ লৈ আগন্তুক দিনবোৰ মংগল কামনা কৰিছে আৰু আশীষ লৈছে এনেদৰে মই পোনে পোনে নিজে তিনি দৰ্শকক দেখুৱাই আছোঁ। এয়া উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ পৰিৱেশ পুৱাই এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত দৰ্শনাৰ্থীয়ে এনেদৰে প্ৰভুৰ আশীষ লৈছে আৰু প্ৰভুক আজি এনেদৰে মুকলিভাৱে আমি প্ৰত্যেকে প্ৰত্যক্ষ কৰিছোঁ আৰু খুব সুন্দৰভাৱে প্ৰভুক আজি পূজা অৰ্চনা কৰা হৈছে, ধূপ দীপ নৈবেদ্য সৰহ উপাচাৰে পূজা অৰ্চনা কৰা হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে। মোৰ মা ঘৰ মোৰ লখিমপুৰ, ইয়াতে ধৰ কোম্পানী কামতে গৈ আহিছোঁ।
মন্দির আছে বলে প্রথম শুনেছো, তার কারণে ভাল লাগিছে, আহি বহুত ভাল লাগিছে। তার মানে গোবিন্দ মন্দির আছে বলে গম পাইছো যে ইমান ভাল লাগিছে, হৃদয়খন তার মানে মানে কবলে মানে বাকি নাই, ইমান ভাল লাগিছে, তার মানে বহুত বহুত ভাল লাগিছে, তার মানে মানে মনটো এনেকুৱা লাগিছে নহয় মানে আজি বেছি নেখেলা, আজি ফাকু নলগো, খাই নলয় নহয়, আমাৰ এই কালি পেহে লব। সমাগম ভালেই, ইয়াত সকলো রাইজ হত বইছে আহিছে ভাল, আজি মহাপূজা, ফাকু খেলা হবনে নহয়? আজি ফাকু খেলা নহব, গোসাই ফাকু নোলালৈকে, গোসাই ফাকু নিদিয়ালৈকে ইয়াত ফাকু খেলা নহয়। দেড়টা বাজাত হব ফাকু, তাৰপিছত আকৌ গধূলা হব, তাৰপিছতহে রাইজে ফাকু লব পাৰিব। হম ভুবনেশ্বৰ সে আহে উড়িষ্যা সে, বহুত আচ্ছা লাগা আকর কে ইয়াহ মন্দির কা, পহলে বার আয়ে হ্যাঁ, দর্শন হো গিয়া, বহুত আচ্ছা লাগা, প্রভু জি কা আশীর্বাদ মিলা, বহুত আচ্ছা লাগা। রাজ্যের বাহির এগারী ভক্ত আর এইদরে ভুবনেশ্বৰৰ পৰা আহিছে আৰু প্ৰভুৰ আশীষ লৈছে। এনেদৰে উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰত এটা আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে, ভক্তিৰসত বুৰ গৈছে, কৃষ্ণ বন্দনাৰে মুখৰিত হৈছে চৌদিশ এতিয়া, আৰু প্ৰত্যেকেই প্ৰভুৰ আশীষ লৈ আগন্তুক দিনবোৰ আগুৱাই যোৱাৰ পৰিকল্পনা কৰিছে। আৰু উত্তৰ গুৱাহাটী দৌলগোবিন্দ মন্দিৰৰ পৰা এনেদৰে পোনে পোনে নিজৰ দিনৰ দৰ্শকক দেখুৱালোঁ, আৰু কিছু সময়ৰ পিছতে এই দৌলগোবিন্দ মন্দিৰত ভক্ত দৰ্শনাৰ্থী বিধি পাতিব পৰা অৱস্থা এটা হ'ব।